আজি আপোনালোকৰ কাৰণে জামুৰ চৰবত লৈ আহিছোঁ তাৰ কাৰণে কেইটামান পদিনাৰ পাত লাগিব বলকচোন কেইটামান পদিনাৰ পাত আমাৰ কিচেন গাৰ্ডেনৰ পৰা লৈ আনো ভিডিঅ'টো চাই যদি ভাল লাগিছে তেনেহ'লে লাইক শ্বেয়াৰ কৰি দিব আৰু আপোনালোক যদি নতুনকৈ মোৰ চেনেলত চাইছে তেতিয়াহ'লে প্লিজ ৰঙা সাবস্ক্ৰাইব বাটনটো টিপি দিব থ্যাংক ইউ আৰু এতিয়া বলক চৰবতটো বনাও জামুৰ ইয়াৰ বাবে সৰু এবাটি মই জামু লৈছো এখিনি কাটি পিনে গুটিখিনি সাইড কৰি লৈছো আৰু এতিয়া মিক্সিৰ জাৰত জামুখিনি গুটিখিনি গুছাই লোৱা জামুখিনি দি দিছো আৰু ইয়াতে পদিনাৰ পাত 6-7টা দি দিছো আদা সৰু চাই এক টুকুৰ দিছো আৰু মিচিৰি সৰু 3-4 টুকুৰ দি দিব সোৱাদ অনুসৰি মিঠাটো কেনেকুৱা ভাল পায় আৰু লগতে নেমুৰ ৰস এচামুচ দি দিছো আৰু এইখিনি মিক্সিত ভালদৰে পেষ্ট কৰি লৈছো এয়া দেখিছে একেবাৰে পেষ্ট হৈ গৈছে এতিয়া হক জামুৰ চৰবতটো ৰেডি কৰো ইয়াৰ বাবে আমি এটা গ্লাছত এই 3 চামুচ দি দিছো লগতে এচামুচ গোন katira দি দিছো তিয়াই থোৱা গোন katira হয় ইয়া দেখিছে কিমান ফুলি গৈছে গুটে ৰাতিটো তিয়াই থব আৰু এয়া হৈছে গোন katira ইয়া 3-4টা গুটে ৰাতি পানীত তিয়াই থব 5-6 জন মানুহে খাব পৰাকে হৈ যাব আধা গ্লাস পানীত তিয়াই থৈ দিব আৰু এয়া আপোনালোকে যিকোনো চৰবতত দিব পাৰে নেমুৰ চৰবত হওক মিল্কশেক হওক কিয়নো এয়া টেষ্টলেছ হয় ইয়াৰ হেল্থ বেনিফিট বহুত বেছি গৰমত আমাক শৰীৰ ঠাণ্ডা কৰি ৰাখে ইমিউনিটি বুষ্ট ডাইজেশন ৰিলেটেড প্ৰবলেম সলভ কৰে ইয়াত যথেষ্ট পৰিমাণে ক্যালসিয়াম মেগনেছিয়াম আছে ফাইবাৰ আছে ওয়েট লছৰ কাৰণে ভাল এন্টি এজিং হয় চুলি হৰা কমে মুঠতে ইয়াৰে বহুত বেছি হেল্থ বেনিফিট আছে আপোনালোকে যদি এয়া কন্টিনিউয়াস এসপ্তাহ মান খায় তেতিয়াহলে 4-5 দিন গ্যাপ দি আৰু কৰিব এই ধৰণে কৰিলে আমাৰ কাৰণে ভাল আৰু তাৰ পিছত ইয়াতে পানী দি দিছো আৰু লগতে সোৱাদ অনুসৰি ব্ল্যাক সল্ট বা নরমাল সল্টটো দিব পাৰে আৰু কিনি ভালদৰে মিক্স কৰি লৈছো আৰু এয়া আমাৰ জামুৰ চৰবত ৰেডি এতিয়া জামুৰ হেল্থ বেনিফিটস বহুত বেছি আছে হেয়া সকলোৱে জানে তথাপিও কৈছো ডায়াবেটিক পেশেন্টৰ কাৰণে এয়া ভাল হেল্থ হাৰ্ট হেল্থৰ কাৰণেও এয়া বহুতেই বেছি উপকাৰী জামুৰ চৰবত আপোনালোকেও খাওক আৰু ময়ো খাওঁ সঁচাই এই জামুৰ চৰবত বহুত বেছি টেষ্টি হৈছে আপোনালোকে এনেকৈ বনাই খাব পাৰে